সময় হৈছে পাখি লগা কাৰৰ দৰে ইয়াক কেতিয়াও কোনেও ধৰি ৰাখিব নোৱাৰে কিন্তু এই সময়ত পাৰ কৰা প্ৰতিটো পল আমি স্মৃতি হিচাপে ধৰি ৰাখিব পাৰোঁ মোৰ ছোৱালী চাওঁতে চাওঁতে ছবছৰীয়া হ'বই আৰু কেইদিনমান পিছত তাই আৰু এখোপ ডাঙৰ হৈ যাব কাৰণ তাই বায়েক হ'ব এতিয়া আমি দুজনী যেনেকৈ সময়বোৰ পাৰ কৰিছোঁ হয়তো তেতিয়া তেনেকুৱা নহ'বও পাৰে কাৰণ আমাৰ মাজলৈ আৰু এটা আহি যাব গতিকে তাইৰ লগত পাৰ কৰা প্ৰতিটো ভাল লগা মুহূৰ্ত মই এনেদৰে সাঁচি ৰাখিব চেষ্টা কৰোঁ যাতে এদিন আমি চাই ক'ব পাৰিম আমি এনেকৈ দিনবোৰ পাৰ কৰিছিলোঁ আমাৰ শিশুসকল ক'ব নোৱাৰাকৈয়ে চকুৰ আগতে কেতিয়া ডাঙৰ হৈ যায় আৰু ডাঙৰ হৈ মাক দেউতাকৰ পৰা কেতিয়া আঁতৰি যায় আমি ধৰিবই নোৱাৰোঁ সেইকাৰণে আমি প্ৰতিটো মুহূৰ্ত সাঁচিবলৈ চেষ্টা কৰা